মই প্ৰাঞ্জল প্ৰতিম হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জ্ঞাপন কৰিছো হেওতে কৈ এছআই জুনমনি ৰাভৰ মৃত্যুৰ প্ৰসংগটো বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ৰাজ্য চৰকাৰে বিশেষকৈ সিবিআই প্ৰসংগটো বারে বারে উল্লেখ কৰি আছে কিন্তু আজিৰ দিনটো আমি এটা বিশেষ বিষয় লৈ আজিৰ দিনটো এই বিষয়টো আলোচনা কৰিব বিচাৰিছো বা দুখন দুটা বিশেষ আপডেটক লৈ ফেসবুক আপডেটক লৈ আজি এই বিশেষ আলোচনা কৰিবলৈ লৈছো কাৰণ হৈছে দুটা বিশেষ আপডেট তাকো দুগৰাকী আইপিএছ বিষয়াই কৈছে এগৰাকী আছিল প্ৰাক্তন ডিজিপি আৰু আনগৰাকী আছিল অবকৰ প্ৰাপ্ত প্ৰাক্তন আইজিপি দুয়ো গৰাকীয়ে এতিয়া সোশ্যাল মিডিয়াত ধুমুহাৰ সৃষ্টি কৰিছে বিশেষকৈ তেওঁলোকৰ যি ফেসবুক আপডেটে এতিয়া ধুমুহাৰ সৃষ্টি কৰিছে কাৰণ কি আমি যদি দেখুৱাও আমি সৰু ইয়াত এটা ভিডিঅ' বলত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এনে ধৰণৰ প্ৰথমে ভায়োলেট বৰুৱাই কি কৈছে সেয়া দেখুৱাইছোঁ ভায়োলেট বৰুৱাই এনে ধৰণৰ কিছুমান মন্তব্য কৰিছে যে ক্ৰিমিনেল ইনভেষ্টিগেশ্যন ইতিমধ্যে আৰম্ভ হৈছে গতিকে বিভাগীয় অনুসন্ধান কৰিব লাগে অৰ্থাৎ আৰক্ষীয়ে নিজাববীয়া তদন্ত কৰিব লাগে বিশেষকৈ লীনা দলৰ বিৰুদ্ধে হওক বা নগাঁৱৰ এছপি গৰাকীৰ বিৰুদ্ধে হওক নিজাববীয়া অভিযান কৰিব লাগে বা নিজাববীয়া গোচৰ ল'ব লাগে আৰু মুখ্যমন্ত্ৰীকো এই বিষয়টো এতিয়া আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ কিয়নো মুখ্যমন্ত্ৰী গৰাকীয়েও আচলতে ইয়াত গুৰুত্ব দিব লাগে ইতিমধ্যে জুনমনিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী গৰাকীয়ে কটো কৃপণালী কৰা নাই কিন্তু আনফালে যদি দেখুৱাওঁ যে ডিজিপি গৰাকীয়ে ৰিটায়াৰ্ড ডিজিপি জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে কি মন্তব্য দিছিল তেওঁ কৈছিল যে জুন এনে ধৰণৰ তেওঁ কৈছিল যে কিছুমান চক্ৰৰ সৈতে আৰক্ষীৰ কোনো লোকো জড়িত থাকে বা আন বিভাগৰ লোকো জড়িত থাকিব পাৰে আৰু তেওঁ আনফালে কি কৈছিল চাওক আমাৰ দৃষ্টিত ইয়াৰ মুখ্য কাৰণ হ'ল আৰক্ষীৰ ভিতৰচৰাত চলি থকা এক অস্বাস্থ্যকৰ বাতাৱৰণ আৰু আন প্ৰফেচনেল কাৰ্যপ্ৰণালী অৰ্থাৎ আৰক্ষীৰ ভিতৰচৰাত যেনেধৰণৰ আন প্ৰফেচনেল কাৰ্যপ্ৰণালী চলি আছে সেয়া আৰক্ষীয়ে উদঙাইছিল ফুল প্লেটত এই মুহূৰ্তত আমি সেই সবিশেষ তথ্য জনাবলৈ বিচাৰিছোঁ জুনমনিৰ মৃত্যুৱে এতিয়া উদঙাইছে আৰক্ষীৰ ভিতৰত চলি থকা অস্বাস্থ্যকৰ বাতাৱৰণ এছপিয়ে ডিজিপিক গুৰুত্ব নিদিয়াৰ বিষয়ে উদঙাইছে নিজৰ ভিতৰচৰাত কোনে কিমান সন্মান কৰে আৰক্ষীৰ শীৰ্ষ বিষয়াই এতিয়া উদঙাইছে দুটাকৈ ফেচবুক আপডেট আৰু সেই ফেচবুক আপডেটে এতিয়া গৃহ বিভাগ কঁপাইছে কিয়নো জুনমনিৰ সমগ্ৰ মৃত্যুৰ প্ৰসংগটো এতিয়া ৰাজ্য চৰকাৰে চিবিআই কৰিছে খুব ভাল কথা কিন্তু অসম আৰক্ষীৰ একাংশ বিষয়াই যেনেকা খাকি পোচাক পৰিধান কৰাৰ পাছত গুৰু গোসাঁই নামনা হৈ পৰে সেইসমূহ বিষয়ক লৈ ৰাজ্যত যিহেতু চি এম ভিজিলেন্স বোলা এটা ডিপাৰ্টমেণ্ট আছে ৰাজ্যত যিহেতু ডিজিপি গৰাকীয়ে হৈছে অসম আৰক্ষীৰ আটাইতকৈ মুৰব্বী গতিকে ডিজিপিকেই যদি পাত্তা নিদিয়ে এছ পিয়ে তেন্তে সেই এছ পিৰ বিৰুদ্ধে ডিজিপি গৰাকীয়ে নিজাববীয়া গোচৰ তৰিব নেকি বা তদন্ত কৰিব নেকি এনেসমূহ বিষয়ত কিন্তু এতিয়া ছ'চিয়েল মিডিয়া ধুমুহা বলা দেখিবলৈ পোৱা গৈছে বা ৰাজ্য চৰকাৰৰ গৃহ বিভাগ কঁপা দেখিবলৈ পোৱা গৈছে কিয়নো এগৰাকী প্ৰাক্তন ডিজিপি আৰু আনগৰাকী প্ৰাক্তন আইজিপি অৰ্থাৎ জ্যোতিৰ্ময় চক্ৰৱৰ্তী আৰু ভায়োলেট বৰুৱাই এই মহাবিস্ফোৰণ ঘটাইছে এই মুহূৰ্তত ভিজুৱেলছ দেখুৱাম আৰু পুনৰ আমি বিস্তৃতভাৱে আলোচনা কৰিম এনেধৰণৰ দেখিবলৈ পাইছিল এয়া হৈছে ভায়োলেট বৰুৱাৰ মন্তব্য এয়া হৈছে ডিজিপি প্ৰাক্তন ডিজিপি জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ আপডেট এনেধৰণৰ দুটাকৈ বিশেষ তেওঁলোকে মন্তব্য দিছিল তেওঁলোকে স্পষ্টকৈ কৈছিল যিগৰাকী প্ৰাক্তন ডিজিপি তেওঁ কৈছিল যে আমাৰ দৃষ্টিত সমগ্ৰ ঘটনাৰ যি আলোচনা হৈ আছে তাৰ মূল কাৰণ হ'ল আৰক্ষীৰ ভিতৰচৰাত চলি থকা এক অস্বাস্থ্যকৰ বাতাৱৰণ আৰু আন প্ৰফেচনেল কাৰ্যপ্ৰণালী কিয়নো একেটা আৰক্ষী সংগঠনৰ আৰু মানুহৰ মাজত সমন্বয়ৰ অভাৱ এতিয়া দেখিবলৈ পোৱা গৈছে আৰু এইবোৰ যদি নাইকিয়া কৰিবলগীয়া হয় তেন্তে আৰক্ষীয়ে নিজাববীয়াকৈ তদন্ত কৰিব লাগিব কিয়নো ডিজিপি গৰাকীক লৈ প্ৰশ্ন উত্থাপিত হৈছে ডিজিপিয়ে স্পষ্টভাৱে কৈছে যে দুই এছ পিয়ে মোৰ লগত যোগাযোগ কৰা নাছিল মোক কোনো খবৰ দিয়া নাছিল আনকি মৃত্যুৰ পাছতো জুনমনিৰ ঘৰত গৈ অভিযান চলাইছিল য'ত নেকি মৃত্যুৰ পাছত কোনো এগৰাকী অপৰাধীক সেই কেছ আৰু আগ নাবাঢ়ে কিন্তু তাৰ পাছতো তেওঁলোকে খাকি পোচাক পৰিধান কৰা একাংশ আৰক্ষীয়ে বিশেষকৈ এছ পি পৰ্যায়ৰ আৰক্ষীয়ে ডিজিপিকেই যেতিয়া পাত্তা নিদিয়ে আৰু সেইসমূহ বিষয় গৃহ বিভাগে কেনেধৰণৰ গুৰুত্ব সহকাৰে লয় তাত কিন্তু এতিয়া ৰাজ্যৰ দৃষ্টি নিবদ্ধ হৈ আছে কিয়নো দুগৰাকী আই পি এছ বিষয়া এগৰাকী হৈ গ'ল ৰাজ্যৰ প্ৰথমগৰাকী মহিলা আই পি এছ বিষয়া ভায়োলেট বৰুৱা আৰু আনগৰাকী হ'ল
রাজ্যখনৰে প্ৰাক্তন ডিজিপি জ্যোতিৰ্ময় চক্ৰৱৰ্তী দুয়োগৰাকী এনে ধৰণৰ মন্তব্য দিছে বিকেকৈ এতিয়া দুই আইপিএছ বিষয়াৰ আপডেটে এতিয়া গৃহ বিভাগ কপাই তুলিছে আৰক্ষীয়ে এতিয়া আৰক্ষীৰ ভিতৰ চৰাৰ বহু কাহিনী পুহৰলৈ আনিছে কিন্তু গৃহ বিভাগে কি ব্যৱস্থা লয় বা সিএম ভিজিলেন্সে কি ব্যৱস্থা লয় তার উপরত অন্তত রাইজর দৃষ্টি নিবদ্ধ হয়ে আছে বর্তমান আর তারই চর্চা সোশ্যাল মিডিয়াত দেখিলে পোৱা গৈছে কেন জুনমনির তদন্ত বাৰু সিবিআই কৰি থাকিব কিয়া ভাল কথা তদন্ত তো অতি খব লাগে একোৰাকি সাহকি আৰক্ষী বিষয়া হেৰুৱাৰ বিষয়ত তদন্ত সঠিকভাৱে হ'ব লাগে কিন্তু আৰক্ষীৰ ভিতৰ চৰাত জেনে ধৰণৰ এসপি ডিজিপি পাত্তা নিদিয়ে জেনে ধৰণৰ এসপি এগৰাকী অপরাধী এসপি কোয়ামতে বা অভিযোগ থকামতে এফআইআর আছে দিয়কছোন এফআইআর থকার পাছতো তেওর মৃত্যুর পাছতো তেও ঘরত গৈ অভিযান চলালে এইবুর কিয় এনে প্রশ্ন আমি কৰা না এনে প্রশ্ন তাকো আইপিএস বিষয়া কৰিছে আৰক্ষীয়ে এতে আৰক্ষীৰ ভিতৰৰ বহু কলা কাহিনী পুহৰলৈ আনিছে মই বারে বারে কৈ আছো আইপিএস ভাইলট বৰুৱাই কৈ আছে যে ক্রিমিনাল ইনভেস্টিগেশন আরম্ভ হয়েছে ভাল কথা কিন্তু সমান্তরাল কই বিভাগীয় অনুসন্ধানও আরম্ভ করব লাগে কিয়নো রাইজর মনের পড়া এই যুর সন্দেহ আছে সেই সন্দেহব দূর করে এটা আরক্ষীর প্রতি যে বিশ্বাস আছিল সেই বিশ্বাস ঘুরাই আনবলৈ আহ্বান জানাইছে অনুরোধ জানাইছে কিয়নো তেও এগারী খাকি পোশাক দারি বিষয়া আছিল এইখন অসমৰ বাবে তেওঁ কেবা বছৰো আইজিপি পৰ্যায়লৈকে কাম কৰিলে আৰু সেইখন অসমতে যেতিয়া আৰক্ষীৰ ভিতৰ চৰাত এনে কিছু খেলিমেলি দেখে তেতিয়া ৰিটায়ার্ড আইপিএছ বিষয়া হলো ক্ষোভিত হয় আৰু তাৰে হয়তো বহিঃপ্ৰকাশ দেখিবলৈ পোৱা গৈছে বিশেষকৈ এছ আই জুনমনি ৰাভাৰ মৃত্যুৰ পাছতে এতিয়া দুই আইপিএছ বিষয়াৰ বিশেষ ফেচবুক আপডেটে কপাইছে রাজ্যর গৃহ বিভাগ